হেল্ল' গাইজ গুড মৰ্ণিং। তো আজি মই আপোনালোকৰ ওচৰত এটি ভিডিঅ' লৈ আহিলোঁ, যিটো মই আমাৰ ছাৰ্ভিচ চেণ্টাৰত এখন গাড়ী আহিছিলে হণ্ডা SP, যিটো BS4 হয়। আৰু সেই গাড়ীখনৰ কাষ্টমাৰ প্ৰব্লেম আছিলে যে গাড়ীখন গৰম হয় আৰু গৰম হোৱাৰ ফলত গাড়ীটো পিক আপ নলয়। মানে দুটা প্ৰব্লেম, গাড়ীখন গৰম হয় আৰু পিক আপ নলয়। আৰু এই ভিডিঅ'টো আপোনালোকৰ ওচৰত মই বনাই কেনে দেখালোঁ। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো প্ৰথমতে মই কি কৰিলোঁ, গাড়ীখনৰ আপোনাৰ যিটো ইঞ্জিন অইল হয়, ইঞ্জিন অইলটো মই ড্ৰেইন কৰিলোঁ। আৰু ড্ৰেইন কৰাতে মই দেখিলোঁ যে ইঞ্জিন অইলটো বহুত মোটা হৈ গৈছে। মেক্সিমাম ইঞ্জিন অইল যদি বেছিকৈ মোটা হয় বা ইঞ্জিন অইলটো বহুত বেয়া হয়, তেতিয়াহ'লে গম পোৱা যায় ভিতৰত যিটো ক্লাছ ডিছ আছে, গাড়ীখনৰ ক্লাছ ডিছ যদি জ্বলি যায় বা সেইটোক বেছি ঘঁহন খায়, পিছল হয়, তেতিয়াহ'লে আপোনাৰ এই প্ৰব্লেমটো হয়। আৰু গৰম হোৱাটো আপোনাৰ একচুৱেলি ক্লাছ ডিছৰ কাৰণে হয়। তো সেইটো কাৰণে মই গাড়ীখন ক্লাছ ডিছটো খুলিবৰ কাৰণে মই ষ্টাৰ্ট কৰিলোঁ। তো মই এনেধৰণে গাড়ীখনৰ গোটেই খুলিব আৰম্ভ কৰিলোঁ ক্লাছ ছাইডৰ। তো ক্লাছ ছাইডটো মোৰ কিছু অংশ খোলা হৈ গ'ল। তো মই আপোনালোকৰ আগত দেখুৱাই আছোঁ, এইটো খুলি আছোঁ। যদি আপোনালোকৰ তেনেকুৱা বাইক বা স্কুটাৰত হয়, এনেকুৱা নহয়, আপোনাৰ বাইকৰ যিকোনো বাইকত যদি আপোনাৰ যদি স্পীড নলয়, গাড়ীখন গৰম হয় বা 2 নম্বৰ বা 4 নম্বৰ এইবিলাক গিয়াৰত যদি আপোনাৰ স্পীড নলয়, তেতিয়াহ'লে আপোনালোকে কি কৰিব, ক্লাছ ছাইডটো খুলিব আৰু ডিছটো চেঞ্জ কৰি ল'ব। এইটো ক্লাছ ডিছটো বেয়া হোৱাৰ কাৰণে এইটো যিটো ক্লাছৰ আপোনাৰ গুৰিবিলাক থাকে, সেইবিলাক ভাঙি চিঙি এইটো গুৰি হৈ গৈছে। এইটো মই দেখাইছিলোঁ, ক্লাছ চেম্বাৰত লাগি আছে। তো যিখিনি বস্তু মই সন্দেহ কৰি খুলিছিলোঁ, সেইখিনি বস্তু আপোনাৰ বেয়া হৈছে বুলি আমি পূৰা ছেটিছফাই, আৰু বস্তুটো সলাম এতিয়া। তো সেইটো সলাবৰ কাৰণে আপোনাৰ এই যিটো মই দেখাইছোঁ, এইকেইটা ডিছ থাকে। আপোনাৰ চাইন যিটো CB চাইন হয়, CB চাইনত 4 পিচ ক্লাছ ডিছ থাকে। তো 4 পিচ ক্লাছ ডিছ সলাব লাগিব। তাৰ লগতে যিখিনি আছে সেইখিনিও লাগিব। আৰু ক্লাছ ডিছ খুলিবৰ কাৰণে আমাৰ তাত এইখিনি টুলছ আছে, আৰু টুলছ আছে মই দেখুৱাম, কিন্তু এইখিনি টুলছৰে আমি ক্লাছ ডিছটো বা হাউচিং বাতি গোটেইখিনি খুলিবৰ কাৰণে সুবিধা হ'ব। আৰু GPD পিনিয়নটো আমি এনেধৰণে বনাই লৈছোঁ যদি স্লিপ নহয়। তো এইটো খুলিবৰ কাৰণে আমি গোটেইখিনি বস্তু তৈয়াৰ কৰি ল'লোঁ। আৰু এইটো এটা চকেট লাগিব, এইটো মই চকেটটো দেখাইছোঁ। তো আপোনালোকৰ তাত যদি এনেকুৱা গোটেইখিনি প্ৰপাৰ ৰেঞ্জ থাকে বা প্ৰপাৰ টুলছ থাকে, তেতিয়া খুলিবৰ কাৰণে সুবিধা হ'ব। আপোনালোকে এইটো যেতিয়াই খোলে এইটো প্ৰপাৰ টুলছেৰে ব্যৱহাৰ কৰিব। তো আহক, এইটো মই খুলি আছোঁ। তো খুলিবৰ কাৰণে সৰু বস্তুৱে অলপ অসুবিধা হয়, গতিকে মই আমাৰ তাত বনাই থৈ দিয়া চকেটজোপাৰ পাইপ আছিলে, পাইপৰ সহায়ত মই এইটো বল দিবৰ ভাল। খুলিবৰ কাৰণে বহুত বল দিব নালাগে। এইটো মই এনেদৰে খুলিলোঁ। আৰু ইয়াক খুলি মই বাহিৰত ওলাই চাম, কি কি বস্তু বেয়া হৈছে, কি কি বস্তু বেয়া হোৱা নাই, গোটেইখিনি আমি চাই ল'ম। আৰু যিখিনি বেয়া হৈছে আমি গোটেইখিনি চেঞ্জ কৰাই দিম। নহ'লে যদি আপুনি যে ক্লাছ ডিছটো সলাই দিয়ে বা কিছু 2-এটা বস্তু ৰাখি দিব, 2-এটা বস্তু ৰখি যাব, ৰখি গ'লে সেই প্ৰব্লেমটো নমৰিব। গতিকে ক্লাছ ডিছৰ লগত আপুনি খুলি চোৱাৰ পিছত গম পাব, ক্লাছ ডিছ, প্ৰেছাৰ প্লেট বা আউটাৰ ক্লাছ বা ইনাৰ ক্লাছ যিকোনো বস্তু আপোনাৰ দাগি পাইছে বা প্ৰব্লেম দেখা পাইছে, আপুনি চেঞ্জ কৰাই দিব। নহ'লে ক্লাছ ডিছ বদলালে সেইটো প্ৰব্লেমটো নমৰিব, 2 দিন পিছত আকৌ প্ৰব্লেম আহিব। এইটো মই ক্লাছ যিটো আউটাৰ বাতি আছে, আমি যিটো ক্লাছ হাউচিং বাতি বুলি কওঁ, হাউচিং বাতিটো খৈ গৈছে। আৰু এটা হাউচিং বাতিটো পিছফালে বিয়াৰিংটোও খৈ গৈছে, প্লাছ চব ঘাট হৈ গৈছে। ক্লাছ দিছে কোবাই এইটো ঘাট কৰিছে। তো সেইটো বস্তু গোটেইখিনি সলাব লাগিব। আৰু এইখিনি বস্তু যিখিনি মই ওলাই থ'লোঁ, এইখিনি গোটেইখিনি বস্তু এতিয়া আমি চেঞ্জ কৰিম। তো এইটো ক্লাছ ডিছ আৰু প্ৰেছাৰ প্লেট মই বাহিৰত ওলাই দিলোঁ। এইটো আপোনাৰ আউটাৰ ক্লাছ হয়, যিটো আমি হাউচিং বাতি বুলি কওঁ। হাউচিং বাতিটো লাগিব, কাৰণ হাউচিং বাতিৰ পিছফালে যিটো স্পকেট আছে, সেইটো বস্তুৱে প্লে আছে, এইটো মই দেখাই দিছোঁ। তো দুখন হাতে ধৰিলেতো প্লে কম পায়, কিন্তু এখন হাতে ধৰিলেই প্লে ওলাইছে, কিন্তু দুখন হাতেতো বাদে দিয়ক, এইটো প্লে আছে। গতিকে এইটো যদি প্লে থাকে, তেতিয়াহ'লে আপোনাৰ ক্লাছত গিয়াৰ লগালে এইটো শুৱনি এটা মাৰিব আৰু চাউণ্ড হ'ব। তাৰ লগত যদি আউটাৰ ক্লাছ আৰু ইনাৰ ক্লাছৰ লগত যদি ক্লাছ প্লেট থাকে, সেই ক্লাছ প্লেটটোৱেদি বয়া হৈছে। এই দুটা বস্তু ঘঁহা খাই এটা দাগি হৈ গৈছে। যদি আপুনি নতুন এটা ডিছ ফিটিং কৰি দিয়ে, সেইটো বস্তু চাউণ্ড কৰি থাকিব। তাৰ লগত মই চেঞ্জ কৰিছোঁ যিটো GPD পিনিয়নটো চেঞ্জ কৰি নিদিলে, গিয়াৰ লৈ গ'লে এটা কু শব্দ এটা হয়। আপোনালোকে বেছিকেলি বুজি পাইছে কিজানি মই কি চাউণ্ডৰ বিষয়ে কৈছোঁ। আৰু চেঞ্জ কৰিলে আপোনালোকে ক্লাছ ডিছৰ লগত চেঞ্জ কৰিলে GPD পিনিয়নটো চেঞ্জ কৰি দিব, তেতিয়াহ'লে আপোনালোকৰ গাড়ীখনৰ চাউণ্ডটো স্মুথলি হ'ব। আৰু তাৰ লগতে মই আৰু এটা বস্তু আপোনালোকক দেখুৱাই আছোঁ, গাড়ীখনত যিটো কিক চাপ হয়, এইটো কিক চাপটো কাষ্টমাৰে কৈছে যে মোৰ কিকটো কেতিয়াবা অলপ ফল্ছ মাৰে, তো এই কিক চাপৰ মই স্প্ৰিংটো বদলাই দিম। আৰু এইখন বাইকত BS4 বাইক আছিল। BS4 বাইকত আপোনাৰ কি আছিল, যিটো অইল ফিল্টাৰ এক্সট্ৰা নাথাকে। BS6ত অইল ফিল্টাৰ এক্সট্ৰা থাকে, আৰু এইখনৰ অইল ফিল্টাৰটো ভিতৰত থাকে, ক্লাছ চাইড খুলি পোৱা যায়।
যিটো অইল পাম্পৰ তলত আছে অইল ফিল্টাৰটো, যিটো অইল চেকেনি টায়াৰ মানে দেখা যায়। তো অইল স্কেনাৰ, যিটো অইল স্কেনাৰ চেকেনি এইখন খুলি মানে মই দেখাই দিম কিমান লেতেৰা হৈছে গাড়ীখন। তো বেছি যদি এইটো বস্তু আপোনাৰ লেতেৰা থাকে তেতিয়াহ'লে আপোনালোকৰ ইঞ্জিনটো ওপৰলৈ উঠাত অসুবিধা হ'ব, ওপৰলৈ ইঞ্জিন নুঠিব। তো এইটো চাওক, আপোনালোকক মই দেখাই দিছোঁ এইটো কিমানখিনি লেতেৰা হৈছে। আৰু এইটো চেঞ্জ নকৰিলেও কিছুমান চলি যায়, আমি কি কৰোঁ এইটো চেঞ্জ কৰাই দিওঁ। এইটো যদি আপুনি পেট্ৰলেৰে ভাল ব্ৰাছ মাৰি কেনে ৱাছ কৰি দিয়ে ই চাফা হৈ যাব। গতিকে আমাৰ তাত অলপ তেৰা লগা পালে আমি কি পালে বদলাই দিম। তো আমি এইটো বদলাই দিব ওলাইছোঁ। এইখিনি আপোনাৰ ইয়াতে ৰাছ জমা হৈ গৈছে, যিটো আমি লেতেৰা বুলি কওঁ, লেতেৰা জমা হৈ গৈছে। আৰু এইটো বিশেষকৈ এইটো বস্তু হৈছে আপোনাৰ ক্লাছ ডিস্ক হৈ যায়। ক্লাছ ডিস্কৰ যিটো আপোনাৰ কাৰ্বন আছে, ক্লাছ ডিস্কৰ যিটো লেতেৰা মল আছে, সেই মলটো লাগি কেনে সেইটো বস্তু লাগি গৈছে। তো এতিয়া আমি আকৌ নতুন বস্তু ফিটিং কৰিব ওলাইছোঁ, যিটো আমি প্ৰথমতে কৈছিলোঁ যে আমি ক্লাছ ডিস্ক সলাওঁতে GPD পিনিয়ন এতিয়া আমি ইউজ কৰিম। আৰু GPD পিনিয়নটো বৰ্তমান মই লগাই আছোঁ। এইটো আপোনাৰ নতুন GPD পিনিয়ন হয়। আৰু তাৰ লগত লৈ আহিছোঁ মই এইটো ক্লাছ হাউচিং বাটি, আৰু হাউচিং বাটিটো মই নতুন লগাইছোঁ। তাত গোটেইখিনি বস্তুৱে মই নতুন লগাম। এইটো পুৰণাটো আছিলে, আৰু এইখিনি বস্তু আপোনাৰ পূৰা পুৰণা হয়, এইটো হ'ল নতুন বস্তু। তো এইটো GPD পিনিয়ন, তাৰ লগতে লগালে মই ক্লাছ হাউচিং বাটি। ক্লাছ হাউচিং বাটিৰ পিছফালে এটা ভুচিং থাকে, সেইটোও আপোনালোকে চেক কৰি চাব। যদি ভুচিংটো বেছি প্লে থাকে বা ভুচিংটো যদি লৈ থাকে তেতিয়াহ'লে আপোনালোকৰ ক্লাছ হাউচিং বাটিটো সোনকালে বেয়া হ'ব। গতিকে আপোনালোকে সেইটো চেক কৰি ল'ব। নতুন হাউচিং বাটি দিয়াৰ পিছফালে যিটো দিব ঠিকে আছে, হাউচিং বাটিৰ পিছফালে যদি ভুচিং যায় ভুচিংটো চেক কৰি চাব। কিছুমান সৰু সৰু বস্তুৰ কাৰণে আমাৰ ডাঙৰ ডাঙৰ বস্তু আকৌ সোনকালে বেয়া হয়। গতিকে সেইটো বস্তু আপোনালোকে চেক কৰি চালে সেইটো বস্তু ভালে ভালে ফিটিং হ'ব। আৰু ঠিক তেনেদৰে আমি গোটেইখিনি বস্তু পুৰণাখিনি পেলাই নতুনখিনি মই ফিনিচিং কৰি আছোঁ। আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো, গোটেইখিনি দেখা পাব। হয়, আৰু এনেধৰণে মই কিছুমান ভিডিঅ' বনাই থাকোঁ, আপোনালোকৰ ওচৰত এৰি দিওঁ। তো ভিডিঅ'বিলাক আপোনালোকে চাব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু যদি ভিডিঅ'ত কিছুমান বস্তু মই নজনা হৈ থাকোঁ বা মই সেইটো আপোনালোকে বুজাই দিব। ভিডিঅ'বিলাক চালেহে আমি গম পাম যে ভিডিঅ'বিলাক কি হয়। আপোনালোকে কমেণ্ট কৰিব, কমেণ্টত জনাব কি হৈছে, কি হোৱা নাই, মানে ভিডিঅ'টোত ভাল লাগিছে, বেয়া লাগিছে, গোটেইখিনি আপোনালোকে জনাই থাকিব আমাক। আৰু যিমান পাৰে ভিডিঅ'বিলাক শ্বেয়াৰ কৰি থাকিব। আপোনালোকে ভিডিঅ' শ্বেয়াৰ কৰিলে মই নিশ্চয় আনন্দিত হ'ম, আৰু মোৰ দৰে আৰু এজন ভাইয়ে চাব পাৰিব বা আৰু এজন আপোনাৰ ছাবস্ক্ৰাইবাৰে চাব পাৰিব, বা যিকোনো পাব্লিকেও হওক, যিকোনো এই বিষয়ে কাৰোবাৰ যদি সেনেকুৱা প্ৰব্লেম আছে, গাড়ী পিকআপক লৈ বা গাড়ী গৰম হয় বা সেনেকুৱা প্ৰব্লেম আছে, তেওঁলোকে চালে তেওঁলোকে নিশ্চয় এইটো লাভৱান হ'ব পাৰিব। আৰু গোটেইখিনি বস্তু লগোৱাৰ পিছত মই এইটো এতিয়া ক্লাছ ডিস্কটো মই ফিটিং কৰিলোঁ। ক্লাছ ডিস্ক ফিটিং কৰি মই বাকীখিনি বস্তু ফিটিং কৰি দিম। আৰু বাকী বিশেষ কাম নাই। এতিয়া তাৰমানে ক্লাছ ডিস্কত যিটো গাস্কেটটো আছে, গাস্কেটটো চেঞ্জ হ'ব, তাৰ লগত ইঞ্জিনটো চেঞ্জ হ'ব, আৰু মোৰ বাকীখিনি গাড়ী অ'কে হৈ যাব। তো এনেধৰণে মই সৰু সৰু ভিডিঅ' বা কিছুমান লাগতিয়ালে হওক, কিছুমান দৰকাৰী ভিডিঅ' মই আপোনালোকৰ ছাইডত এৰি থাকোঁ বা মোৰ চেনেলত এৰি থাকোঁ। আপোনালোকে মোৰ চেনেলটো চাব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। পুনৰ নেক্সট ভিডিঅ' এটা দিবৰ কাৰণে সঁহাৰি জনাব। যদি আপোনালোকে ভিডিঅ'বিলাক চাই থাকে তেতিয়াহ'লে মই গম পাম যে মোৰ ভিডিঅ' চাই আছে, তেতিয়াহ'লে মই ভিডিঅ' বনাব ইচ্ছুক হ'ম বা ভিডিঅ' বনাব ভাল পাম। চাই থাকিব। আৰু এইটো মই কিছু অংশ মই লগাই দিলোঁ। লগাই দিয়াৰ পিছত ইয়াতে যিটো স্ক্ৰু আছে, স্ক্ৰুটো খুলি কেনে মই নতুনকৈ আকৌ টানি কেনে তাক লকত বহাই দিম। ক্লাছ ডিস্ক ফিটিং কৰোঁতে কিছুমান কি হয়, ভিতৰৰ পিনটো সোমাই যায়। ভিতৰৰ পিনটো নোসোমোৱাৰ কাৰণে তাক এইটো টানি আনিব লাগে। এইটো টানি অনাৰ পিছত টানি আনি এৰি দিব, তেতিয়া বস্তুটো ছেটিঙত বহাব। আৰু ইয়াৰ পিছত স্প্ৰিংটো লগাই দিলে স্প্ৰিংবিলাক ছেটিঙত হ'ব, ক্লাছটো ফ্ৰী হ'ব। নহ'লে আমাৰ কি হয়, ডিস্কবিলাক কেতিয়াবা জাম হৈ যায় বা ক্লাছটো এৰি দিয়াৰ লগে লগে এইটো ফ্ৰী হৈ যায়। তো এনেদৰে আৰু পাৰিলে আপোনালোকে যিটো ইয়াৰ ওপৰত যিটো বিয়াৰিং আছে, বিয়াৰিংটো চেঞ্জ কৰিব। আজিৰ ভিডিঅ' ইমানতে আহিছোঁ। মোৰ ভিডিঅ' চোৱাৰ কাৰণে ধন্যবাদ।